Friends, welcome back to my YouTube channel. তো আজি আমি আলোচনা কৰিম টি ফ্ৰম আছাম MCQ. প্ৰিভিয়াছলি 30টা MCQ ডিছকাছ কৰা হৈছে অলৰেডি এইটো চেনেলত. চ' যদি চোৱা নাই ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব পাৰ্ট 1 আৰু পাৰ্ট 2ৰ গৈ চাই ল'ব. চ' লেটছ গো ফৰ দি নেক্সট পাৰ্ট. এইটো পাৰ্ট নাম্বাৰ 3 হ'ব. চ' প্ৰিভিয়াছলি আমি 30টা আলোচনা কৰিছিলোঁ, 30টা পিছৰ পৰা আলোচনা কৰিম. তাৰ প্ৰথমটো কুৱেশ্যন আছে চিৰিয়েল নম্বৰ 31. ডেছ ৱেৰ ৱেইটিং ফৰ প্ৰাঞ্জল এণ্ড ৰাজবীৰ এট দি প্লেটফৰ্ম. চ' প্ৰাঞ্জল আৰু ৰাজবীৰৰ কাৰণে প্লেটফৰ্মত কোন ৰখি আছিলে? অপশ্যন এ আছে ৰাজবীৰ পেৰেণ্টছ, ৰাজবীৰৰ মা দেউতা, ছেক্ৰেটাৰী অফ টুৰিজম কমিউনিকেশ্যন. অপশ্যন চি আছে প্ৰাঞ্জলছ পেৰেণ্টছ. অপশ্যন ডি আছে দেয়াৰ ফ্ৰেণ্ডছ. চ' দ্য কাৰেক্ট আনচাৰ উইল বি প্ৰাঞ্জলছ পেৰেণ্টছ. প্ৰাঞ্জলৰ মাক দেউতাক ৰখি আছিলে, স্পেচিয়েলি তাৰ দেউতাক আছিলে, যদিও ইয়াত পেৰেণ্টছ দিয়া আছে কাৰণে আমি প্ৰাঞ্জলছ পেৰেণ্টছ লিখিম. তাৰ পিছৰটো কুৱেশ্যন আছে হোৱাট ডাজ ৰাজবীৰ কম্পেয়াৰ দি টি বুছেছ টু. চ' চাহপাতৰ যিটো জোপোহা আছিলে, চাহপাতৰ জোপোহা, এই জোপোহাবোৰক কিহৰ লগত কম্পেয়াৰ কৰিছিলে, তুলনা কৰিছিলে? অপশ্যন এ আছে এ গ্ৰীণ অচিয়ান, অপশ্যন বি আছে এ কাৰ্পেট অফ গ্ৰাছ, অপশ্যন চি আছে এ চি অফ গ্ৰীণ লিভছ, অপশ্যন ডি আছে এ ফৰেষ্ট অফ টি প্লাণ্টছ. এইটোত অপশ্যনটো ভুল হৈ আছে, অপশ্যন ডি হ'ব. চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন এ গ্ৰীণ অচিয়ান. তাৰ পিছৰ কুৱেশ্যনটো আছে হোৱাট গেভ এ ডিলিচিয়াছ ফ্লেভাৰ টু দি ৱাটাৰ. অপশ্যন এ আছে টি লিভছ, অপশ্যন বি আছে জিঞ্জাৰ, অপশ্যন চি আছে কফি, অপশ্যন ডি আছে ইলাইচি. চ' স্পেচিয়েলি চাহক মানে পানীক এটা ভাল ফ্লেভাৰত পৰিগণিত কৰে স্পেচিয়েলি টি লিভছে, মানে চাহপাতে. তাৰ পিছৰটো কুৱেশ্যন আছে ন' ওৱান ৰিয়েলি ন'জ হু ডিছকভাৰ্ড এ টি বাট. অপশ্যন এ আছে দেয়াৰ আৰ টু লিজেণ্ডছ, অপশ্যন বি আছে দেয়াৰ ইজ ওৱান লিজেণ্ড, অপশ্যন চি আছে দেয়াৰ আৰ ফ'ৰ লিজেণ্ডছ, অপশ্যন ডি আছে দেয়াৰ আৰ মেনি লিজেণ্ডছ. চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন এ দেয়াৰ আৰ টু লিজেণ্ডছ. দুইজন লিজেণ্ডছৰ কথা কোৱা হৈছে চেপ্টাৰটোত টি ফ্ৰম আছামত. চ' এজন লিজেণ্ড ইণ্ডিয়ান লিজেণ্ড বুদ্ধি ধৰ্মা, আৰু এজন চাইনিজ লিজেণ্ড আছিলে, চাইনিজ এম্পেৰৰ আছিলে, তেওঁকো লিজেণ্ড বুলি পৰিগণিত কৰা হৈছে. তাৰ পিছৰটো কুৱেশ্যন আছে হাউ আৰ প্ৰাঞ্জল এণ্ড ৰাজবীৰ ৰিলেটেড টু ইচ আদাৰ. প্ৰাঞ্জল আৰু ৰাজবীৰৰ মাজৰ ৰিলেশ্যনটো কি, সম্বন্ধ কি? অপশ্যন এ আছে ব্ৰাদাৰ্ছ, অপশ্যন বি আছে ক্লাছমেটছ, অপশ্যন চি আছে কাজিনছ, অপশ্যন ডি আছে আননোন. চ' both Razbir and Pranjals were classmates who were studying in Delhi. So option B will be the correct answer, classmates. Tar pisor to question ase what were the doll-like figures that were seen moving amidst the tea garden. Option A is a tea garden manager, option B is a tea pluckers, option C is a tea plantation, option D is a tea bushes. So doll-like figures tea garden ot especially tea pluckers asile যিসকলে টিবোৰ বুটলি চিঙি যিটো বেম্বো বাস্কেট থাকে তাত পেক কৰে. তাৰ পিছৰটো কুৱেশ্যন আছে হোৱাট ইজ দ্য আনাডাৰ নেম ফৰ স্প্ৰাউটিং পিৰিয়ড. স্প্ৰাউটিং পিৰিয়ড মানে যেতিয়া নেকি
টি বুশেছবোৰ অৰ্থাৎ টিৰ যিবিলাক হেৰি থাকে পাত থাকে এইবোৰ স্প্ৰাউট কেনেকৈ হয় কেতিয়া হয় আৰু সেইটোৰ নাম কি চ' স্প্ৰাউটিং পিৰিয়ডটো স্পেচিয়েলি ছেকেণ্ড ফ্লাছ বুলি কোৱা হয় অপশ্যন এ আছে ফাৰ্ষ্ট ফ্লাছ ছেকেণ্ড ফ্লাছ থাৰ্ড ফ্লাছ ফ'ৰ্থ ফ্লাছ চ' আমি কিতাপত সুন্দৰকৈ দিয়া আছে ছেকেণ্ড ফ্লাছ বা স্প্ৰাউটিং পিৰিয়ড ছেকেণ্ড স্প্ৰাউটিং পিৰিয়ড বুলি কোৱা হয় তাৰ পিছৰটো কুৱেশ্যন আছে ইউ চিম টু হেভ ডান ইউৰ হোমৱৰ্ক বিফ'ৰ কামিং হু ছেইড দিছ চ' অপশ্যন এ আছে প্ৰাঞ্জল অপশ্যন বি আছে ৰাজবীৰ অপশ্যন চি আছে মিষ্টাৰ বৰুৱা অপশ্যন ডি আছে বৌদি দৰ্মা হু ছেইড দিছ এইটো প্ৰাঞ্জলৰ দেউতাকে কৈছিলে আৰু প্ৰাঞ্জলৰ দেউতাকৰ নাম আছিলে মিষ্টাৰ বৰুৱা অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ তাৰ পিছৰটো কুৱেশ্যন আছে অলমষ্ট এভৰি ওৱান ইন দি কম্পাৰ্টমেণ্ট ৱাজ ড্ৰিংকিং ট্ৰেইনৰ যিবোৰ কম্পাৰ্টমেণ্ট থাকে এই কম্পাৰ্টমেণ্টবোৰত সকলোৱে কি খাই আছিলে অপশ্যন এ আছে টি চ' আমাৰ অপশ্যন এ আছিলে টি অপশ্যন বি এ কফি অপশ্যন চি লাচ্ছি অপশ্যন ডি ক'ল্ড ড্ৰিংকছ চ' কম্পাৰ্টমেণ্টত সকলোৱে চাহ খাই আছিলে তাৰ পিছৰটো কুৱেশ্যন আছে ৱাই ডিড বৌদি দৰ্মা কাট অফ হিজ আইলিডছ বৌদি দৰ্মাই তাৰ চকুৰ পতাবোৰ কিয় কাটি দিছিলে চ' অপশ্যন এ আছে হিজ আইলিডছ আৰ ইৰিটেটিং অপশ্যন বি আছে হিজ আইলিডছ আৰ ইনফেকশ্যন অপশ্যন চি আছে হি ফেল sleepy during meditation option D is none of the above so the correct answer will be option C he felt sleepy during meditation that's why he cut off his eyelids so etu question o ahibo pare BS very short question tar pisor to question ase who cut off his eyelids kune চকুৰ পতাবোৰ কাটি দিছিলে প্ৰিভিয়াছলি আমি এইটো পালোহি যে বৌদি দৰ্মাই কাটিছিলে চ' অপশ্যনখিনি দিয়া আছে ইয়াত প্ৰাঞ্জল ৰাজবীৰ নান বুলি দিয়া আছে চ' চি নম্বৰ উইল বি দি কাৰেক্ট আনচাৰ বৌদি দৰ্মা তাৰ পিছৰটো কুৱেশ্যন আছে হু উড অলৱেজ বইল ৱাটাৰ বিফ'ৰ ড্ৰিংকিং ইট কোনে পানী খোৱাৰ আগতে বইল কৰি খাইছিলে গৰম কৰি খাইছিলে অপশ্যন এ আছে প্ৰাঞ্জলছ ফাদাৰ প্ৰাঞ্জলৰ দেউতাক অপশ্যন বি আছে হিন্দু কিং এজন হিন্দু ৰজা এ চাইনিজ এম্পেৰৰ এজন চীনা সম্ৰাট অপশ্যন ডি আছে আছামিজ এম্পেৰৰ অসমীয়া সম্ৰাট চ' আমি গমেই পাওঁ দুজন লিজেণ্ড আছিলে বৌদি দৰ্মা আৰু এ চাইনিজ এম্পেৰৰ চ' চাইনিজ এম্পেৰৰ যোনজন আছিলে চীনা সম্ৰাট যোনজন আছিলে তেখেতে পানী খোৱাৰ আগতে গৰম কৰি খাইছিলে সদায় চ' তেখেতেই চাহৰ আৱিষ্কাৰ কৰিছে বুলি এটা জনশ্ৰুতি আছে তেখেতে পানী গৰম কৰি খোৱা অৱস্থাত চাহৰ পাত আহি কিনে চাহৰ পাত দি কিনে ট্ৰাই কৰিছিলে তাৰপিছত এটা এক্সট্ৰা ফ্লেভাৰ উৎপন্ন হৈছিলে যিটোৰ পৰা চাহ উৎপন্ন হোৱা বুলি আমি গম পাওঁ তাৰ পিছৰটো কুৱেশ্যন আছে প্ৰাঞ্জল এণ্ড ৰাজবীৰ আৰ গোয়িং টু আছাম ফ্ৰম প্ৰাঞ্জল আৰু ৰাজবীৰ দুয়ো অসমলৈ গৈ আছে ক'ৰ পৰা এইটো কুৱেশ্যন আছে চ' অপশ্যন এ আছে গোৱা অপশ্যন বি আছে শ্বিলং অপশ্যন চি আছে দিল্লী অপশ্যন ডি আছে বিহাৰ চ' আমি গমেই পাওঁ যে দিল্লীৰ পৰা অসমলৈ গৈ আছিলে প্ৰাঞ্জল আৰু ৰাজবীৰ দুয়ো তাৰ পিছৰটো কুৱেশ্যন আছে প্ৰাঞ্জল এণ্ড ৰাজবীৰ ট্ৰেইন ষ্টপড এট প্ৰাঞ্জল আৰু ৰাজবীৰৰ যিটো ৰেলগাড়ী আছিলে এইটো ক'ত ৰখিছিলে ষ্টপড হৈছিলে চ' অপশ্যন এ আছে ডেকিয়াবাৰী জংচন অপশ্যন বি আছে ডিব্ৰুগড় জংচন অপশ্যন চি আছে মৰিয়নি জংচন অপশ্যন ষ্টেচন আছে ডি আছে দিল্লী ষ্টেচন চ' দ্য কাৰেক্ট আনচাৰ উইল বি মৰিয়নি ষ্টেচন ডেকিয়াবাৰীৰ এটা টি গাৰ্ডেন হয় চাহপাতৰ বাগিচা হয় চ' অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ তাৰ পিছৰটো কুৱেশ্যন আছে গ্ৰুপছ অফ টি প্লাকাৰ্ছ আৰ কেৰিং ডেছ অন দিয়াৰ বেগছ গ্ৰুপছ অফ টি প্লাকাৰ্ছ মানে যিবিলাকে টি চাহবোৰ বুটলে চ' তেখেতে পিঠিত কিবা এটা কঢ়িয়াই নিছিলে চ' সেইটো কি আছিলে প্লাষ্টিক বেগ আছিলে নে কটন বেগ আছিলে নে কাটিং মেচিন আছিলে নে বেম্বো বাস্কেট আছিলে চ' পিঠিত একচুৱেলি বেম্বো বাস্কেট আছিলে সিহঁতে কঢ়িয়াই নিছিলে চাহ বুটলাৰ কাৰণে চ'
আজি এইটো ভিডিঅ'ত 15টা MCQ ডিছকাছ কৰা হ'ল নেক্সট ভিডিঅ'ত আৰু 15টা ডিছকাছ কৰা হ'ব আৰু টোটেল আপোনালোকৰ 4টা পাৰ্ট থাকিব আৰু ইয়াত আপোনালোকে যদি চোৱা নাই কি কিছুমান কি লাইনছ আছে চেপ্টাৰৰ চ' এই কি লাইনছবোৰ আপোনালোকে চাব ভিডিঅ' অলৰেডি মোৰ চেনেলত দিয়া হৈছে চ' থেংক ইউ ফৰ ৱাচিং আৰু যদি PDF লাগে প্লিজ কমেণ্ট বিলো and I will be really privileged if you share this video with your friends আৰু this video is very effective for SSLC 2025 students কাৰণ ইয়াত বহুতো MCQ ডিজাইন কৰা হৈছে প্ৰতিটো চেপ্টাৰৰ near about 100 MCQ will be provided so thank you